এটা কি পান ভাজিছে এয়া কত ক এটা হাঁদগুড়ি হাঁদগুড়ি ভোগালী বিহুৰ আয়োজন চলি আছে ন এইখিনি হাঁদগুড়ি এতিয়া ইয়াত ভৰাই থৈ দিছোঁ আৰু ধুনীয়াকৈ কলডিম কল গুড় গাখীৰ যে যেনেকৈ খাব পাৰে মই আজি এনেকৈ কৰিয়ে হেৰি কৰিম গুড় অকণ অকণকৈ কাটি লৈছোঁ মই লিকটীয়া এইটো হেৰি পকা মিঠৈ বনাবলৈহে ভাল হৈছিলোঁ আপুনি দৈ গাখীৰ দি পানি আকৌ গৰম গাখীৰ দি পানি মাংসৰ লগতো খাব পাৰে সান্দহৰ গুড়ি অসমীয়া খাদ্য এইখিনি আৰু হেৰাই যাব ধৰিছে এতিয়া আমি সকলোৱে বিহু বুলি এইখিনি ধৰি ৰাখিব লাগিব আমাৰ জলপানখিনি এতিয়া মেগী আহিলে হেৰি কি কয় চাওমিন আহিলে আমাৰ অসমীয়া খাদ্যবোৰ প্ৰায়ভাগ লুপ্ত হ'বলৈ গৈছে এইখিনি এতিয়া মই এনেকৈ সানি ধুনীয়াকৈ সানি ল'ম সানি লৈ পিনি চাহৰ লগত মই এনেকৈ ধৰণে আজি খাম আৰু ৰাতিপুৱা এতিয়া এনেকৈ সান্দহৰ জলপান হয় সান্দহৰ হেৰিটো সোৱাদটোৱে বেলেগ আৰু এনেকৈ কৰি খাব পাৰি সেইটোকে আজি চাহৰ লগত খাম আৰু ইয়াকে বৰা চাউলৰো সান্দহৰ গুড়ি বনাব পাৰে মই এয়া চকুৱা ধানৰ সান্দহ বনাইছোঁ নিচিনা কি ধুনীয়া হৈছে এঠা এঠা নতুন ধানখিনি আগধৰি সিজাই ল'লোঁ সিজাই লৈ চাউলখিনি ধুনীয়াকৈ কেনেকৈ কৰিছোঁ সকলোটো আৰু দেখুৱাই আছোঁ ধান আগৰ ভিডিঅ'ত যিসকলে চাইছিলে মই ধান বহুৱাটো দেখুৱাইছিলোঁ বহাই কৰি শুকোৱালৈকে দেখুৱাইছিলোঁ এতিয়ানো মই সান্দহৰ গুড়ি কেনেকৈ প্ৰস্তুত কৰিছোঁ সেয়াও দেখুৱাইছোঁ আৰু কেনেকৈ খাবলৈ লৈছোঁ বহুত ধৰণে খাব পাৰে সেয়াকে দেখুৱাইছোঁ মই আজি গাখীৰৰ সৈতে নাখাওঁ বেলেগ গাখীৰ বেলেগ এদিনা লৈ খাম আজি মই এতিয়া চাহৰ লগত এনেধৰণে খাম এয়া চাওক কি সুন্দৰকৈ হৈ গ'লগৈ এতিয়া এনেকৈ কৰি তিনিটা মানুহ যিহেতু আমাৰ তিনিটাৰ কাৰণে তিনিটা বনাই থৈ দিম ইয়াত এঠা দেখিছে কেনেকুৱা বৰা চাউল চকুৱা চাউলৰ এঠা আছে যে এনেকৈ বনাই দিলোঁ আৰু এতিয়া চাহৰ লগত এনেকৈ খাম এয়া এতিয়া চাহৰ লগত খাম আৰু এয়া চাহ এয়া মই খাই লওঁ জনাইছোঁ অন্য এটি ভিডিঅ'লৈ মই চম্পা গগৈয়ে এতিয়া যিহেতু মাঘৰ বিহু আহি আছে তাৰ যা যোগাৰ চলি আছোঁ কৰি আছোঁ আমি চলি আছোঁ বুলিছোঁ সেইটো কাৰণে অকণমান এটা ভিডিঅ' আপোনালোকক দেখাবলৈ লৈছোঁ আমাৰ অসমীয়া থলুৱা ৰেচিপি সান্দহ গুড়ি মই কেনেকৈনো প্ৰস্তুত কৰিছোঁ মই যে আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ আপোনালোকক মই ধান ভৰাইছিলোঁ আৰু সেয়াখিনি ফুটাই আনি পানি এইখিনি চাউল এতিয়া এইখিনি চাউল মই ধুনীয়াকৈ এয়া দেখিছেনে মানুহে এয়া মিলত আৰু বৰা চাউল মিক্স হ'ল যেনিবা একো নাই এইখিনি সান্দহৰ কাৰণে এইখিনি মই ধুনীয়াকৈ ধুই ৰ'দত শুকুৱাই ল'লোঁ আৰু এইখিনি এতিয়া সান্দহৰ চাউল বনাম আৰু সান্দহৰ চাউল হৈ গ'ল আৰু এইখিনি সান্দহ গুড়ি বনাম আৰু কেনেকৈ বনাম আৰু কি কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আমি কেনেধৰণে খাওঁ আৰু কেনেধৰণে ইয়াক ব্যৱহাৰ কৰিব পাৰি কিহৰ লগত কি কি খাব পাৰি মাছ মাংসৰ লগতো সান্দহ খাওঁ বুলি ক'লে খাব পাৰে চব্জি দি পিনি খাব পাৰে গাখীৰ গুড় আৰু সকলো লগতে খাব পাৰে আৰু দুটা এটা ধান আছে মই বাছি গৈ চাফা কৰিছোঁ এইখিনি এতিয়া ধুনীয়াকৈ শুকাই গ'ল আৰু আমি এতিয়া জুইত ব্যৱহাৰ কৰিম আৰু ভাজিম আৰু ভাজি পানী ঢেঁকীত খুন্দিম আৰু ভিডিঅ'টো সম্পূৰ্ণ সেইফালৈকে চাব বুলি মোৰ ফালৰ পৰা আশা ৰাখিলোঁ আগন্তুক ভোগালী বিহু মোৰ ফালৰ পৰা আপোনালোকলৈ শুভেচ্ছা যাচিছোঁ আৰু এনজয় কৰক একদম ভোগালী ভোগ উপভোগ কৰক আৰু যেনে এনেকৈ আমি আৰু অসমীয়া বস্তুখিনি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ অসমীয়া থলুৱা খাদ্য আমি খাব লাগে কিমান স্বাস্থ্যৰ পক্ষে ভাল যে সেয়াকে আৰু এতিয়া ধৰক যিখিনি বস্তু নাইকিয়া হৈ গৈছে সেইখিনি আমাৰ গাঁৱে ভূঞে থাকিব লাগে আৰু খাব লাগে সেয়াই আৰু এয়া মই ভিডিঅ'টো বনাইছোঁ আপোনালোকে চাব সান্দহ গুড়ি কেনেকৈ প্ৰস্তুত কৰিম আমি যে এনেখন বনাইছিলোঁ এইখন এতিয়া বস্তু থ'বৰ কাৰণে ব্যৱহাৰ কৰিছোঁ এইখনেই বেটাই বনাই আছিলে এতিয়া সম্পূৰ্ণ দেখাইছোঁ সেইবোৰ দেখিছেনে গোটেইবোৰ একদম বেৰি কৰি ল'লোঁ আৰু
আছিলে আমাৰ টিউবৱেলৰ এডোখৰ নহ'লে বৰ মুকলি হৈ আছিলে, এনেকৈ বেৰবোৰ চব লগাই কৰি আৰু কৰিলোঁ। এতিয়া আমাক সান্দহৰ কাৰণে খৰি লাগিব, সেয়া খৰি অলপমান মই বান্ধি লওঁ আৰু বান্ধি লৈ পানি সেইখিনি ভাজিবলৈ খৰি লাগিবতো। এইখিনি বিহুৰ কাৰণে কিমানখিনি যা যোগাৰ কৰিয়ে ল'লোঁ আৰু, খৰিখিনি প্ৰয়োজন হ'ব, খৰিখিনি এতিয়া বান্ধি লওঁ। এখন কেৰাহী পাতি লৈছোঁ আৰু এনেকৈ জুই জ্বলাই লৈছোঁ, জুইতে আজি ভাজিম সান্দহগুড়ি। এইটো কালি মই সান্দহগুড়ি খুন্দিছিলোঁ আৰু অলপমান থাকি গ'ল, সেইখিনি আজি এতিয়া ভাজিবলৈ চেষ্টা কৰিছোঁ। এয়া খোলা পাতি লৈছোঁ, কেৰাহী গৰম হৈ আছে, ইয়াত এতিয়া চাউল দি দিছোঁ, এয়া চাউল দি দিছোঁ, চাইড থাকক, আৰু এয়া এনেকৈ কৰি লগাই দিছোঁ। এতিয়া এনেকৈ লৰাই দিব লাগিব, এনেকৈ মেলি মেলি অলপ অলপকৈ ভাজিব লাগিব আৰু।